নমস্কাৰ ফিউচাৰ ফ'কাছ আছাম ইউটিউব চেনেলটোলৈ মই প্ৰকাশ বোডৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আমি আপোনালোকলৈ লৈ আহিছোঁ আছাম হিষ্ট্ৰীৰ পাৰ্ট ফ'ৰ য'ত আমি আলোচনা কৰিম আহোমৰ ৰাজত্ব কালৰ প্ৰথম ভাগ যদি আপোনালোকে আমাৰ আছাম হিষ্ট্ৰীৰ আগৰ ভিডিঅ'কেইটা চোৱা নাই ডেছক্ৰিপশ্যনত ইয়াৰ লিংক দিয়া আছে আপোনালোকে গৈ চাই ল'ব গতিকে পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰক আজি ভিডিঅ'টোৰ প্ৰথমটো প্ৰশ্ন হু ফাউণ্ডেড দ্য আহোম কিংডম আহোম ৰাজ্য কোনে প্ৰতিষ্ঠা কৰিছিল অপশ্যন এ চুখাম্ফা অপশ্যন বি চুবিনফা অপশ্যন চি চুটেওফা অপশ্যন ডি চুকাফা আমি সকলোৱে জানো শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি চুকাফা কুৱেশ্যন নাম্বাৰ টু দ্য আহোমছ অৰিজিনেলি কেম ফ্ৰম আহোমসকল মূলতঃ আহিছিল অপশ্যন এ আৰাকণ অপশ্যন বি পাটকাই অপশ্যন চি মোং মাও অপশ্যন ডি ৰাখাইন ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি মুং মাও কুৱেশ্যন নাম্বাৰ থ্ৰী ইন হুইচ ইয়েৰ ডিট চুকাফা লীভ হিজ কেপিটেল মুংমাও চুকাফাই কিমান চনত তেওঁৰ ৰাজধানী মুংমাও ত্যাগ কৰিছিল অপশ্যন এ বাৰশ ছয় অপশ্যন বি বাৰশ পঁচিছ অপশ্যন চি বাৰশ তেৱন অপশ্যন ডি বাৰশ পোন্ধৰ ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি বাৰশ পোন্ধৰ কুৱেশ্যন নম্বৰ ফ'ৰ দ্য আহোমছ এণ্টাৰেট দ্য ব্ৰহ্মপুত্ৰ ভেলী ইন দ্য ইয়েৰ কিমান চনত আহোমসকলে ব্ৰহ্মপুত্ৰ উপত্যকাত প্ৰৱেশ কৰিছিল অপশ্যন এ বাৰশ তেৱন্ন অপশ্যন বি বাৰশ পোন্ধৰ অপশ্যন চি বাৰশ পঁচিছ অপশ্যন ডি বাৰশ আঠাইছ ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি বাৰশ আঠাইছ কুৱেশ্যন নম্বৰ ফাইভ হু ইণ্ট্ৰডিউছ দ্য বুৰঞ্জী ৰিটাৰ্ণ ইন আছাম অসমত বুৰঞ্জী লিখা প্ৰথা পোনপ্ৰথমে কোনে প্ৰৱৰ্তন কৰিছিল অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি আহোমসকলে কুৱেশ্যন নম্বৰ ছিক্স ইন হুইজ ইয়েৰ ডিট চুকাফা বুইল হিজ কেপিটেল এট চৰাইদেউ কোন চনত চুকাফাইৰ চৰাইদেউত ৰাজধানী নিৰ্মাণ কৰিছিল অপশ্যন এ বাৰশ ছয় অপশ্যন বি বাৰশ পোন্ধৰ অপশ্যন চি বাৰশ তেৱন্ন অপশ্যন ডি বাৰশ আঠাইছ ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি বাৰশ তেৱন্ন কুৱেশ্যন নাম্বাৰ ছেভেন হোৱাট ৱাজ দ্য টাইটেল ইউজ টু এড্ৰেছ দ্য আহোম কিংছ আহোমৰ ৰজাসকলক কোনটো উপাধিৰে সম্বোধন কৰিছিল অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ স্বৰ্গদেউ কুৱেশ্যন নম্বৰ এইট দ্য কিংছ অফ আহোম ডাইনেষ্টিক ক্লেইম দেয়াৰ ডিভাইন অৰিজিন ফ্ৰম আহোমসকলে কাক তেওঁলোকৰ ঐশ্বৰিক উৎপত্তি বুলি দাবী কৰিছিল অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি লৰ্ড ইন্দ্ৰ কুৱেশ্যন নম্বৰ নাইন হু ৱাজ দ্য কিং অফ মৰাণছ ৱেন চুকাফা কেম টু আছাম চুকাফা অসমত অহাৰ সময়ত মৰাণসকলৰ ৰজা কোন আছিল অপশ্যন এ থাকুম্ফা অপশ্যন বি বুহাৰী অপশ্যন চি বডৌচা অপশ্যন ডি মাউলুং ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি বডৌচা কুৱেশ্যন নম্বৰ টেন দ্য পজিশ্যনছ বুঢ়াগোহাঁই এণ্ড বৰগোহাঁই একজিষ্টেড ফ্ৰম দ্য টাইম অফ হুইচ আহোম কিং কোনজন আহোম ৰজাৰ সময়ৰ পৰা বুঢ়াগোহাঁই আৰু বৰগোহাঁই পদবীসমূহ অস্তিত্বত আহিছিল অপশ্যন এ ৰুদ্ৰসিংহ অপশ্যন বি চুকাফা অপশ্যন চি চুহুংমু অপশ্যন ডি প্ৰতাপসিংহ ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি চুকাফা কুৱেশ্যন নাম্বাৰ ইলেভেন একৰ্ডিং টু আহোম ট্ৰেডিশ্যন চুকাফা ৱাজ এ ডিচেণ্ডেণ্ট অৱ দ্য গড আহোমৰ পৰম্পৰা অনুসৰি চুকাফা কোনজন দেৱতাৰ বংশধৰ আছিল অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি খুংলুং কুৱেশ্যন নাম্বাৰ টুৱেলভ হু এষ্টাব্লিছ দ্য পজিশ্যন অফ চাৰিং ৰজা কোনে চাৰিং ৰজাৰ পদ প্ৰতিষ্ঠা কৰিছিল অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব চুখাংফা অপশ্যন চি কুৱেশ্যন নাম্বাৰ থাৰ্টিন দ্য আহোমছ ডিভাইডেড ডেমচেলভ ইন টু দ্য ৰুলাৰ্ছ এণ্ড দাৰ ৰুল উইথ দ্য ফৰ্মেল ডেলিনিয়েচন ফ্ৰম দ্য ৰেইন অফ কোনজন আহোম ৰজাৰ ৰাজত্ব কালৰ পৰা নিজকে শাসক আৰু শাসিত শ্ৰেণীত বিভক্ত কৰিছিল অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি চুবিনফা কুৱেশ্যন নাম্বাৰ ফ'ৰ্টিন হু ৱাজ দ্য কিং ডিউৰিং দ্য ফাৰ্ষ্ট ৱাৰ অফ আহোম এগেইনষ্ট এ পাৱাৰফুল কিংডম কল কমতা কমতাৰাজ্যৰ বিৰুদ্ধে আহোমৰ প্ৰথমখন যুদ্ধৰ সময়ত আহোমৰ ৰজা কোন আছিল অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ চুকাংফা কুৱেশ্যন নম্বৰ ফিফটিন ডিউৰিং দ্য আহোম পিৰিয়ড ইন আছাম দ্য হেয়াৰ্ছ এপাৰেং টু দ্য থ্ৰোনৱেৰ এপইণ্টেড এছ আহোমৰ কালচোৱাত সিংহাসনৰ উত্তৰাধিকাৰীসকলক কি হিচাপে নিযুক্তি কৰা হৈছিল অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি চাৰিং ৰজা কুৱেশ্যন নাম্বাৰ ছিক্সটিন ফেমাছ কামৰূপী পয়েট হেম সৰস্বতী ৱাজ এ কোৰ্ট পয়েট অৱ হুইচ কিং বিখ্যাত কামৰূপী কবি হেম সৰস্বতী কোন ৰজাৰ ৰাজকবি আছিল অপশ্যন এ নৰনাৰায়ণ অপশ্বন বি ইন্দ্ৰ নাৰায়ণ অপশ্যন চি য়শু নাৰায়ণ অপশ্যন ডি দুৰ্লভ নাৰায়ণ ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি দুৰ্লভ নাৰায়ণ ওৱান অৱ দ্য মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হুইচ আহোম কিং ৱাজ নৌন এজ বামুণী কোঁৱৰ কোনজন আহোম ৰজাক বামুণী কোঁৱৰ বুলি জনা যায় অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি চুডাংফা কুৱেশ্যন নম্বৰ এইটিন হুইচ অফ দ্য ফলয়িং আহোম কিং ইনিচিয়েটেড দ্য চিঙৰি ঘৰ উঠা চেৰিমণি নিম্নলিখিত কোনজন আহোম ৰজাই শিঙৰিঘৰত উঠা প্ৰথা প্ৰৱৰ্তন কৰিছিল অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো আমি সকলোৱে জানো অপশ্যন এ চুডাংফা নেক্সট কুৱেশ্যন হুইচ কিং অৱ দ্য কমতা কিংডম টুক দ্য টাইটেল কামেটাছৰ ফৰ দ্যা ফাৰ্ষ্ট টাইম কমতা ৰাজ্যৰ কোনজন ৰজাই পোনপ্ৰথমবাৰৰ বাবে কামেটেশ্বৰ উপাধি গ্ৰহণ কৰিছিল অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি সন্ধ্যা নেক্সট কুৱেশ্যন হু ৱাজ দ্য ফাৰ্ষ্ট ৰুলাৰ অৱ দ্য কমতা কিংডম কমতা ৰাজ্যৰ প্ৰথম শাসক কোন আছিল অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো আমি সকলোৱে জানো অপশ্যন বি সন্ধ্যা নেক্সট কুৱেশ্যন দ্য কমতা কিংডম ৱাজ এটেক বাই মহম্মদ বিন টুগলক ডিউৰিং দ্য ৰেইন অফ হুইজ কমতা কিং কোনজন কমতা ৰজাৰ শাসনকালত মহম্মদ বিন তগলকে কমতাৰাজ্য আক্ৰমণ কৰিছিল অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি দুৰ্লভ নাৰায়ণ নেক্সট কুৱেশ্যন দ্য ৱেল নোন কামৰূপী পইট অফ ছিক্সটিন চেঞ্চুৰী চন্দ্ৰহাৰতী লীড ষোলশ শতিকাৰ প্ৰখ্যাত কামৰূপী কবি চন্দ্ৰহাৰতীয়ে ক'ত বসবাস কৰিছিল অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ নৰ্থ গুৱাহাটী নেক্সট কুৱেশ্যন চিকন্দৰ শ্বাহ এটেক দ্য কমতা কিংডম ইন দ্য ইয়েৰ কিমান চনত চিকন্দৰ শ্বাহে কমতা ৰাজ্য আক্ৰমণ কৰিছিল অপশ্যন এ তেৰশ বাষষ্ঠি অপশ্যন বি তেৰশ পয়ষষ্ঠি অপশ্যন চি তেৰশ ছষষ্ঠি অপশ্যন ডি তেৰশ আঠষষ্ঠি ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ তেৰশ বাষষ্ঠি নেক্সট কুৱেশ্যন জোঙাল বলহু ৱাজ দ্য ছন অফ হুইচ কিং জোঙাল বলহু কাৰ পুতেক আছিল অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি আৰিমত্ত জোঙাল বলহুৱা আৰু আৰিমত্তৰ বিষয়ে অসমত এখন বিখ্যাত উপন্যাস আছে উপন্যাসখনৰ নাম কি আপোনালোকে আমাক কমেণ্ট বক্সত জনাব নেক্সট কুৱেশ্যন আফটাৰ চুটুফাছ ডেথ হু কেৰিড অন দ্য আহোমছ এডমিনিষ্ট্ৰেচন ফৰ ফ'ৰ ইয়াৰ্ছ চুটুফাৰ মৃত্যুৰ পাছত পোনে আহোমৰ প্ৰশাসন চাৰি বছৰ ধৰি চলাইছিল অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বুঢ়াগোহাঁই আৰু বৰগোহাঁই অপশ্যন বি নেক্সট কুৱেশ্যন হুইচ আহোম কিং এষ্টাব্লিছ দ্য কেপিটেল এট স্বৰগুৱা চৰগোৱাত কোনজন আহোম ৰজাই ৰাজধানী স্থাপন কৰিছিল অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো আমি সকলোৱে জানো অপশ্যন বি চুডাংফা কুৱেশ্যন নম্বৰ টুৱেণ্টি ছেভেন ডিউৰিং থাৰ্টিন চেভেণ্টি ছিক্স টু থাৰ্টিন এইট্টি এইডি দ্য বৰগোহাঁই এণ্ড বুঢ়াগোহাঁই কেৰিড অন দ্য এডমিনিষ্ট্ৰেশ্যন হু ৱাজ দ্য নেক্সট আহোম কিং আফটাৰ ডেম তেৰশ চৌসত্তৰ পৰা তেৰশ আশী খ্ৰীষ্টাব্দত বুঢ়াগোহাঁই আৰু বৰগোহাঁই আহোম ৰাজ্যৰ প্ৰশাসন আগুৱাই নিছিল বুলি আমি গম পালোঁ তেওঁলোকৰ পাছত পৰৱৰ্তী আহোমৰ ৰজা কোন আছিল অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি টাউ খান্তি নেক্সট কুৱেশ্যন হোৱাট ৱেৰ দ্য বেৰিয়েল মাউণ্টছ অফ আহোম ৰয়েলিটি কল আহোমৰ ৰাজকীয় লোকসকলৰ সমাধিৰ স্তূপবোৰক কি বুলি কোৱা হয় অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি মৈদাম নেক্সট কুৱেশ্যন ইবন বটুটা দ্য চেলিব্ৰেটেড ট্ৰেভেলৰ ভিজিটেড আছাম ইন প্ৰসিদ্ধ ভ্ৰমণকাৰী ইবন বটোতা কিমান শতিকাত অসমত ভ্ৰমণ কৰিছিল অপশ্যন এ থাৰ্টিন চেঞ্চুৰী অপশ্যন বি ফিফটিন চেঞ্চুৰী অপশ্যন চি ফৰটিন চেঞ্চুৰী অপশ্যন ডি টেন চেঞ্চুৰী ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি ফৰটিন চেঞ্চুৰী নেক্সট কুৱেশ্যন ইন দ্য চিঙৰিগড় উথা চেৰেমনী অফ আহোম কিংছ টু পিপুল ৱেৰ একজাইল ফাৰ ফ্ৰম দ্য কেপিটেল এজ ইট ৱাজ বিলিভ দেট অল দ্য ইভিলৰ ইল ওমেনছ অৱ দ্য নিউ কিংছ এণ্ড কুইনছ উইল লিভ উইথ ডেম চাচ পিপুল ৱেৰ কলেজ আহোমৰ শিঙৰীঘৰত উঠা অনুষ্ঠানত ৰাজধানীৰ পৰা বহুত দূৰত দুজন লোকক নিৰ্বাসিত কৰা হৈছিল এনে লোকসকলক কি নামেৰে জনা যায় অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ নেওচা যোৱা নেক্সট কুৱেশ্যন ডিউৰিং দ্য ৰেইন অফ হুইচ কিং হিন্দুজিম মাৰ্কেট দ্য ফাৰ্ষ্ট ষ্টেজ অফ গ্ৰথ ইন দ্য আহোম ডাইনেষ্টি আহোম ৰাজবংশৰ কোনজন ৰজাৰ শাসনকালত হিন্দু ধৰ্মৰ বিকাশৰ প্ৰথমে চিহ্নিত হৈছিল অপশ্যন এ চুডাংফা অপশ্যন বি চুজাংফা অপশ্যন চি চুফাকফা অপশ্যন ডি এটাও নহয় ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ চুডাংফা কুৱেশ্যন নম্বৰ থাৰ্টি টু হুৱেন ডিড ফাৰ্ষ্ট আহোম কছাৰী বেটল টেক প্লেচ প্ৰথম আহোম কছাৰীৰ যুদ্ধ কেতিয়া আৰম্ভ হৈছিল অপশ্যন এ ফৰটিন এইটি নাইন অপশ্যন বি ফ'ৰটিন নাইণ্টি অপশ্যন চি ফ'ৰটিন নাইণ্টি ওৱান অপশ্যন ডি ফ'ৰটিন নাইণ্টি টু অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি ফ'ৰটিন নাইণ্টি নেক্সট কুৱেশ্যন হু ৱাজ দ্য ফাউণ্ডাৰ অব দ্য খেন ডাইনেষ্টি অপশ্যন এ নীলধ্বজ অপশ্যন বি চক্ৰধ্বজ অপশ্যন চি নীলাম্বৰ অপশ্যন ডি নৰনাৰায়ণ ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো আমি সকলোৱে জানো অপশ্যন এ নীলধ্বজ নেক্সট কুৱেশ্যন হু ডিফিটেড দ্য খেন ৰুলাৰ নিলাম্বৰ ইন ফৰটিন নাইণ্টি এইট চৈধ্যশ আঠান্নব্বৈ চনত খেন শাসক নীলাম্বৰক কোনে পৰাজিত কৰিছিল অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি আলাউদ্দিন হুছেইন শ্বাহ নেক্সট কুৱেশ্যন গিয়াছদ্দ্দিন আউলিয়া এছ'চিয়েটেড উইথ তলৰ কোনটো গিয়াছুদ্দিন আউলিয়াৰ সৈতে সম্পৰ্কিত অপশ্যন এ হাজোৰ পুৱামক্কা অপশ্যন বি পাণবাৰীৰ মছজিদ অপশ্যন চি ৰঙামাটিৰ মছজিদ অপশ্যন ডি চৈয়দ চাহনু দেৱানৰ দৰগাহ ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো আমি সকলোৱে জানো অপশ্যন এ হাজোৰ পোৱামক্কা নেক্সট কুৱেশ্যন হু ৱাছ ৰেফাৰ্ড টু এজ দিহিঙীয়া ৰজা দিহিঙীয়া ৰজা বুলি কাক জনা যায় অপশ্যন এ চুহুংমু অপশ্যন বি চুডিংফা অপশ্যন চি চুডাংফা অপশ্যন ডি চুটেওফা ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ চুহুংমু নেক্সট কুৱেশ্যন ইন আহোম কিংডম দ্য দেওধাই ৰেফাৰ্চ টু আহোম ৰাজ্যত দেওধাই বুলি কাক কোৱা হয় অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি পুৰোহিত নেক্সট কুৱেশ্যন ডিউৰিং হুজ ৰুল দ্য ফাৰ্ষ্ট মুছলিম ইনভেশ্যন টুক প্লেচ ইন দ্য আহোম কিংডম কাৰ শাসনকালত আহোম ৰাজ্যত প্ৰথম মুছলমানৰ আক্ৰমণ সংঘটিত হৈছিল এই উত্তৰটো আপোনালোকে কমেণ্ট বক্সত জনাব এই উত্তৰটো আপোনালোকলৈ থলোঁ নেক্সট কুৱেশ্যন হুইচ আহোম স্বৰ্গদেউ ক্ৰিয়েটেড দ্য প'ষ্ট অৱ দ্য বৰপাত্ৰগোহাঁই এণ্ড শদিয়াখোৱা গোহাঁই কোনজন আহোম স্বৰ্গদেৱে পোনপ্ৰথমে বৰপাত্ৰগোহাঁই আৰু শদিয়াখোৱা গোহাঁই পদ সৃষ্টি কৰে অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ চুহুংমু কুৱেশ্যন নম্বৰ ফ'ৰ্টি হু ৱাজ দ্য ফাষ্ট বৰপাত্ৰ গোহাঁই প্ৰথম বৰপাত্ৰ গোহাঁই কোন আছিল অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো আমি সকলোৱে জানো অপশ্যন ডি কনচেং বৰপাত্ৰ গোহাঁই কুৱেশ্যন নাম্বাৰ ফ'ৰ্টি ওৱান দ্য আহোম ফাষ্ট ইউজ দ্য চাকায়েৰা ডিউৰিং দ্য ৰেইন অফ কাৰ শাসনকালত আহোমে প্ৰথমে শক ব্যৱহাৰ কৰিছিল অপশ্যন এ চুহুংমু অপশ্যন বি প্ৰতাপ সিংহ অপশ্যন চি চুকাফা অপশ্যন ডি চুদিনফা ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ চুহুংমু শকাব্দ ব্যৱহাৰ কৰাৰ আগত আহোমসকলে আইজতা নামৰ এটা শব্দ ব্যৱহাৰ কৰিছিলে এইটো পৰীক্ষাত আহিব পাৰে আপোনালোকে মনত ৰাখি ল'ব কুৱেশ্যন নম্বৰ ফ'ৰ্টি টু হুইচ অৱ দ্য আহোম কিং জইন দ্য চুতীয়া কিংডম ইন টু আহোম টেৰিটৰী কোনজন আহোম ৰজাই চুতীয়া ৰাজ্যক আহোমৰ লগত সংলগ্ন কৰে অপশ্যন এ ৰাজেশ্বৰ সিংহ অপশ্যন বি দিহিঙীয়া ৰজা অপশ্যন চি গড়গঞা ৰজা অপশ্যন ডি জয়াদিত্য সিংহ ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি দিহিঙীয়া ৰজা নেক্সট কুৱেশ্যন হু ডিপিটেড কছাৰীজ ইন ফিফটিন থাৰ্টি ওৱান এ ডি পোন্ধৰশ একত্ৰিছ চনত কছাৰীক কোনে পৰাজিত কৰিছিল অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি চুহুংমুং আজি ভিডিঅ'টোৰ অন্তিমটো প্ৰশ্ন হুৱেৰ দ্য কানাই বৰশী বোৱা ইনস্ক্ৰিপশ্যন ইজ লোকেটেড কানাই বৰশী বোৱা শিলালিপি ক'ত অৱস্থিত অপশ্যন এ ৰুদ্ৰেশ্বৰ মন্দিৰ অপশ্যন বি কামাখ্যা মন্দিৰ অপশ্যন চি মণিকৰ্ণেশ্বৰ মন্দিৰ অপশ্যন ডি দৌল গোবিন্দ মন্দিৰ ইয়াৰ শুদ্ধ উত্তৰটো আপোনালোকে কমেণ্ট বক্সত জনাব আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ লগতে আমাৰ ভিডিঅ'সমূহ যদি চাই আপোনালোকে ভাল পাইছে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগতে আমাৰ টেলিগ্ৰামত সদায় বিয়লি আঠ বজাত মক্তেজ হৈ আছে ড্ৰেছক্ৰিপশ্যনত ইয়াৰ লিংক দি থোৱা আছে আপোনালোক গৈ জইন হৈ ল'ব ধন্যবাদ জয় আয়